নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। মই মজিদ। বন্ধুসকল, পলকতে চাওঁ আহক আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। গুৱাহাটী মহানগৰীত ভয়ংকৰ ঘটনা। এইবাৰ গুৱাহাটী মহানগৰীত শ্ৰদ্ধাকাণ্ডৰ অনুৰূপ ঘটনা। পৰকীয়া প্ৰেমৰ বাবে স্বামী আৰু শাহুক হত্যা কৰি ফ্ৰিজত ভৰাই থলে মৃতদেহ। সমগ্ৰ ৰাষ্ট্ৰ কঁপাই তোলা শ্ৰদ্ধাকাণ্ডৰ অনুৰূপ ঘটনা সংঘটিত হ'ল গুৱাহাটী মহানগৰীত। গুৱাহাটীৰ নুনমাটিস্থিত বন্ধনা কলিতাই শীতল মস্তিষ্কৰে প্ৰেমিকৰ সৈতে মিলিত হৈ হত্যা কৰিলে স্বামী আৰু শাহুক। স্বামী অমৰজ্যোতি দে আৰু শাহু শংকুৰী দেক অতি জঘন্যভাৱে হত্যা কৰি মৃতদেহ দুটা খণ্ড বিখণ্ড কৰি ফ্ৰিজত ভৰাই ৰাখিছিল 3 দিনলৈ আৰু তাৰ পাছত মেঘালয়ৰ ডাউকি অঞ্চলত পেলাই দিছিল নিশাৰ অন্ধকাৰৰ সুযোগ লৈ। উল্লেখযোগ্য যে 2022 চনৰ আগষ্ট মাহৰ পৰাই নিৰুদ্দেশ হৈ আছিল স্বামী আৰু শাহু। ওচৰ চুবুৰীয়াৰ ভাষ্য অনুসৰি 17 আগষ্টতে শেষবাৰলৈ প্ৰত্যক্ষ কৰিছিল অমৰজ্যোতি দেক, অৰ্থাৎ সেই সময়ছোৱাৰ ভিতৰতে সম্ভৱতঃ হত্যা কৰা হৈছিল এই দুয়োগৰাকীক। আনহাতে এই ঘটনা সন্দৰ্ভত বন্দনা কলিতাক গ্ৰেপ্তাৰ কৰাৰ পাছতেই পোহৰলৈ আহে সমগ্ৰ ঘটনা। প্ৰেমিক তথা প্ৰেমিকৰ বন্ধুৰ সহায়ত সংঘটিত কৰিছিল এই নৃশংস হত্যাকাণ্ড। অভিযুক্ত দুগৰাকীৰ নাম অৰূপ কলিতা আৰু ধনজিৎ ডেকা। পৰৱৰ্তী খবৰ। গণতান্ত্ৰিক সংগ্ৰামৰ বাবে প্ৰস্তুত হৈছে অসমৰ মুছলমান। বিশ্বই গম পাব লাগিব কিদৰে হিমন্ত বিশ্ব শৰ্মাই অত্যাচাৰ কৰিছে মুছলমান লোকসকলক। এই মন্তব্য ABMC-ৰ। গণতান্ত্ৰিক সংগ্ৰামৰ বাবে প্ৰস্তুত হৈছে অসমৰ মুছলমান লোকসকল। অসমৰ মুছলমানে হাত সাৱটি বহি নাথাকে। মূৰ্খৰ স্বৰ্গত বাস কৰিছে হিমন্ত বিশ্ব শৰ্মাই। বিশ্বই গম পাব লাগিব কিদৰে হিমন্ত বিশ্ব শৰ্মাই অত্যাচাৰ কৰিছে মুছলমান লোকসকলক। বিদেশী বাংলাদেশী জেহাদীৰ নামত মুছলমানক অত্যাচাৰ কৰিছে হিমন্ত বিশ্ব শৰ্মাই। অসমৰ মুছলমানক আজি দ্বিতীয় শ্ৰেণীৰ নাগৰিকৰ দৰে আচৰণ কৰা হৈছে। হিমন্ত বিশ্বৰ সহানুভূতি আমাৰ মুছলমানক নালাগে। মুছলমানক উচ্ছেদ কৰাটো হিমন্ত বিশ্ব শৰ্মাৰ ৰাজনৈতিক আহিলে। ভাৰতৰ ভিতৰত উগ্ৰ হিন্দুত্ববাদী নেতা হিচাপে প্ৰতিষ্ঠা হ'ব বিচাৰে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক এই সকিয়নি ABMC-ৰ। পৰৱৰ্তী খবৰ। ঝাৰু এৰি হাতত পদুম তুলি ল'লে আপৰ একমাত্ৰ ৱাৰ্ড মেম্বাৰে। বিজেপিত যোগদান কৰিলে উদিতা দাসে। বিগত পৌৰসভা নিৰ্বাচনৰ জৰিয়তে অসমৰ ৰাজনীতিত ভৰি থৈছিল আম আদমী পাৰ্টীয়ে। পৌৰসভাৰ 2টা ৱাৰ্ড মেম্বাৰৰ পদত জয়ী হৈছিল আপৰ 2গৰাকী সদস্যই। তাৰে এটা আছিল গুৱাহাটীৰ আৰু আনটো আছিল লখিমপুৰ পৌৰসভাৰ। লখিমপুৰ পৌৰসভাৰ 14 নং ৱাৰ্ডৰ ৱাৰ্ড মেম্বাৰ হিচাপে বিজয় সাব্যস্ত কৰিছিল আপৰ সদস্যা উদিতা দাসে। উদিতা দাস লখিমপুৰত ৱাৰ্ড মেম্বাৰ হিচাপে বিজয়ী হোৱা খবৰটো বিয়পি পৰিছিল সমগ্ৰ ৰাজ্যত। উল্লেখযোগ্য যে বিভিন্ন মাধ্যমত এই খবৰো উলিয়াইছিল যে আপলৈ অহাৰ পূৰ্বে বিজেপিৰ মহিলা মৰ্চাৰ লগত জড়িত হৈ আছিল উদিতা দাস। কিন্তু সেই সম্পৰ্কে বিজেপি দল আপ বা উদিতা দাসে কোনো স্পষ্টীকৰণ দিয়া নাছিল। সেয়া যি কি নহওক, শেহতীয়াকৈ আম আদমী পাৰ্টী ত্যাগ কৰি উদিতা দাসে বিজেপিত যোগদান কৰা কথাটোৱে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে ৰাজ্যৰ সচেতন মহলৰ মাজত। দেওবাৰৰ দিনটোত আনুষ্ঠানিকভাৱে ভাৰতীয় জনতা পাৰ্টীৰ টুপি পিন্ধে আপৰ সদস্যা উদিতা দাসে। লখিমপুৰ জিলাৰ বিজেপিৰ সভাপতি ফণীধৰ বৰুৱা, বিধায়ক মানৱ ডেকাকে ধৰি ভালেমান বিজেপিৰ কৰ্মকৰ্তাৰ উপস্থিতিত আম আদমী পাৰ্টীত এক শূন্যতাৰ সৃষ্টি কৰি গেৰুৱা বাহিনীত যোগদান কৰে উদিতা দাসে। উল্লেখযোগ্য যে 2024 চনৰ সাধাৰণ নিৰ্বাচনৰ বাবে ইতিমধ্যে সকলো দলে সাজু হৈ উঠিছে। এই সময়তে আম আদমী পাৰ্টীৰ দৰে এটি বিৰোধী দলৰ নেত্ৰীয়ে গেৰুৱা বাহিনীত যোগদান কৰা ঘটনাটোৱে ৰাজনৈতিক মহলত এক আলোড়নৰ সৃষ্টি কৰিছে। উদিতা দাসৰ ভাষ্যমতে তেওঁ আপৰ পৰা একো নোপোৱাৰ বাবেই ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ। আজিৰ পৰা আৰম্ভ হ'ল উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষা। এইবাৰ মুঠ 3,42,869 গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে পৰীক্ষাত। পৰীক্ষাৰ্থীসকলক ৰাজ্যৰ শিক্ষামন্ত্ৰীৰ লগতে বিভিন্ন ছাত্ৰ সংগঠনৰ শুভেচ্ছা জ্ঞাপন। অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ অধীনত আজিৰে পৰা ৰাজ্যত আৰম্ভ হ'ল উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষা।
রাজ্যৰ মুঠ 856টা কেন্দ্ৰত পৰীক্ষা অনুষ্ঠিত হৈছে। এই পৰীক্ষাত মুঠ 3,42,869 গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে। কলা শাখাত সবাতোকৈ অধিক পৰীক্ষাৰ্থী 2,72,529 গৰাকীৰ লগতে 47,485 গৰাকী বিজ্ঞান শাখাত আৰু 20,907 গৰাকী বাণিজ্য শাখাত আৰু বৃত্তিমূলক শাখাত 1,948 গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে। পৰীক্ষাক লৈ জিলা প্ৰশাসন শিক্ষক শিক্ষয়িত্ৰী তথা শিক্ষা বিষয়াসকল সম্পূৰ্ণৰূপে প্ৰস্তুত আছিল আৰু আজি নিয়াৰিকৈ পৰীক্ষা অনুষ্ঠিত কৰে। পৰীক্ষাৰ্থীসকলক ৰাজ্যৰ শিক্ষামন্ত্ৰীৰ লগতে বিভিন্ন ছাত্ৰ সংগঠনে শুভেচ্ছা জ্ঞাপন কৰে। পৰৱৰ্তী খবৰ দেশবাসীৰ বাবে এক উদ্বেগজনক খবৰ। জলবায়ু পৰিৱৰ্তনত বিশ্বৰ স্পৰ্শকাতৰ ৰাজ্যৰ 14খনেই ভাৰতৰ। প্ৰকাশ পালে গ্ৰছ ডমেষ্টিক ক্লাইমেট ৰিস্ক নামৰ এক প্ৰতিবেদন। সমগ্ৰ বিশ্বকৈ সামৰি লোৱা এই প্ৰতিবেদনে প্ৰকাশ কৰিলে জলবায়ু পৰিৱৰ্তনত স্পৰ্শকাতৰ 100খন ৰাজ্যৰ নাম। কেৱল জলবায়ু পৰিৱৰ্তনেই নহয় বৰং ইয়াৰ ফলত বাণিজ্যিক অথবা অৰ্থনৈতিক দিশত কিদৰে প্ৰভাৱ পৰিব পাৰে সেই সম্পৰ্কেও পোহৰলৈ আনিলে বহু তথ্য। কিন্তু ইয়াতে শেষ নহ'ল জলবায়ু পৰিৱৰ্তনৰ কাহিনী। উদ্বেগজনক বিষয়টো হ'ল যে বিশ্বৰ 100খন ৰাজ্যৰ 14খনেই ভাৰতৰ আৰু এই ৰাজ্যসমূহত আছে সৰ্বমুঠ প্ৰায় 1 কোটি লোক, অৰ্থাৎ বিশ্বৰ প্ৰতি 8জন ব্যক্তিৰ এজন। উল্লেখযোগ্য যে এই 14খন ৰাজ্যৰ ভিতৰত আছে ঘন জনবসতিপূৰ্ণ উত্তৰ প্ৰদেশ আৰু বিহাৰো, অথবা দেশৰ অৰ্থনৈতিক শক্তিকেন্দ্ৰস্বৰূপ মহাৰাষ্ট্ৰ আৰু তামিলনাডু। চীনৰ পাছত 14খন ৰাজ্যৰ এই তালিকাৰ দ্বিতীয় স্থানত আছে ভাৰত। 2050 চনৰ ভিতৰত বিদংশী বানে 1 কোটি লোকৰ বৃহৎ ক্ষতিসাধন কৰিব বুলিও আঙুলিয়াই দিছে এই প্ৰতিবেদনখনে। আনহাতে কেৱল বানপানীয়েই নহয় বৰং গোলকীয় হিতমেপতে অন্যতম ভাৰত। বিশ্বৰ নামমাত্ৰ দেশৰ মাজৰ এখন হ'ল ভাৰত, য'ত আগন্তুক সময়ছোৱাত উষ্ণতাই চলাব তাণ্ডৱ। ভাৰতৰ এই 14খন ৰাজ্য হ'ল ক্ৰমে বিহাৰ, উত্তৰ প্ৰদেশ, অসম, ৰাজস্থান, তামিলনাডু, মহাৰাষ্ট্ৰ, গুজৰাট, পাঞ্জাব, কেৰেলা, মধ্যপ্ৰদেশ, পশ্চিমবংগ, হাৰিয়ানা, কৰ্ণাটক আৰু উত্তৰ প্ৰদেশ। এতিয়া প্ৰশ্ন হয় সততে উন্নতিৰ পথত বুলি নিজৰে গুণ বখানি থকা চৰকাৰে কোনো সিদ্ধান্ত ল'বনে এই সন্দৰ্ভত, নে ইয়াৰ পূৰ্বে দিয়া সকিয়নীসমূহৰ দৰেই এই সকিয়নী কেৱল কাগজে পত্ৰই সীমাবদ্ধ চৰকাৰৰ বাবে। পৰৱৰ্তী খবৰ বেয়া দিন চলিছে গৌতম আদানীৰ। ধাৰাবাহিকভাৱে শ্বেয়াৰৰ পতন অব্যাহত আছে। এইবাৰ বিশ্বৰ ধনী ব্যক্তিৰ তালিকাত 24 নম্বৰলৈ নামিল গৌতম আদানী। গৌতম আদানী বিশ্বৰ ধনী লোকৰ তালিকাত ক্ৰমে তললৈ আহি আছে। এসময়ত ভাৰতীয় কোটিপতিজনে আম্বানীক অতিক্ৰম কৰি বিশ্বৰ আটাইতকৈ ধনী ব্যক্তিৰ তালিকাত তৃতীয় স্থান লাভ কৰিছিল। যোৱা 25 দিনত সেয়াখন খহি পৰিছে। আদানী এতিয়া ধনী তালিকাৰ শীৰ্ষ দশত নাই। দেওবাৰে প্ৰকাশিত বিশ্বৰ আটাইতকৈ ধনী ব্যক্তিৰ তালিকা অনুসৰি আদানী 24 নম্বৰলৈ নামি আহিছে। যোৱা 25 জানুৱাৰীত আদানী ফৰবছৰ তালিকাত বিশ্বৰ 3য়গৰাকী ধনী ব্যক্তি আছিল। ব্লুমবাৰ্গৰ বিলিয়নাৰ ইণ্ডেক্সে কৈছে যে 25 তাৰিখে সন্ধিয়া 5 বজাত আদানীৰ সম্পত্তিৰ মূল্য আছিল $119 বিলিয়ন, অৰ্থাৎ $11,900 কোটি। ইয়াৰ পিছত আমেৰিকান কোম্পানী হিণ্ডেনবাৰ্গৰ ৰিচাৰ্জৰ বিতৰ্কিত প্ৰতিবেদন প্ৰকাশিত হয়, য'ত কোম্পানীটোৱে আদানীক ৰেগিং আৰু জালিয়াতিৰে শ্বেয়াৰৰ মূল্য বৃদ্ধি কৰাৰ অভিযোগ কৰিছিল। আৰু ইয়াৰ পিছত আদানীৰ শ্বেয়াৰৰ মূল্যৰ অভিলেখ পতন আৰম্ভ হয়, যাৰ পৰা ঘূৰি অহাৰ কোনো উপায়ে আদানীৰ বাবে কামত অহা নাই। ফলস্বৰূপে যোৱা 25 দিনত আদানীৰ সম্পত্তি এক ধাক্কাত আধাতকৈও অধিক হ্ৰাস হৈ $5,000 কোটি তললৈ গৈছে। দেওবাৰে পুৱা ফৰবছৰ ধনী তালিকা অনুসৰি আদানীৰ সম্পদৰ মূল্য $4,970 নিযুত হ্ৰাস পাইছিল। স্বাভাৱিকতে ই বিশ্বৰ ধনী তালিকাত আদানীৰ স্থানৰ ওপৰত প্ৰভাৱ পেলাইছে। বিগত 25 দিনত আদানী গ্ৰুপে শ্বেয়াৰ বজাৰত নিজৰ উত্থানৰ বাবে কম চেষ্টা কৰা নাই। তেওঁ ঋণ পৰিশোধ কৰাৰ প্ৰতিশ্ৰুতি দিছিল। তেওঁ ঋণৰ কিছু অংশও পৰিশোধ কৰিছিল। ইয়াৰ লগতে তেওঁ যোৱা 3 মাহৰ লাভৰ হিচাপ ৰাজহুৱা কৰিছে। অৱশেষত আদানীয়ে নিজে এটা আশ্বাস দিছিল। তেওঁ বিভিন্ন যুক্তি দি আদানী গ্ৰুপৰ বিৰুদ্ধে উত্থাপিত অভিযোগসমূহ অস্বীকাৰ কৰিছে, কিন্তু একো লাভ হোৱা নাই। ইয়াৰ মাজতে আদানী গ্ৰুপৰ শ্বেয়াৰৰ মূল্য সামান্য বৃদ্ধি পাইছিল যদিও তাৰ পিছত পুনৰ নামি আহিছে। মুখ্যতঃ সাগৰ বন্দৰ, বিমান বন্দৰ আৰু বিদ্যুৎ উৎপাদন কোম্পানীৰ ব্যৱসায়ত জড়িত আদানী 1980ৰ দশকৰ পৰাই ব্যৱসায়ত আছে। অৱশ্যে 3 বছৰ আগতে আদানীৰ সম্পত্তিৰ মূল্য আছিল $890 কোটি,
কিন্তু তাৰ পিছত হেয়া ৰকেটৰ গতিত বৃদ্ধি পায়। 2021 চনত আদানীৰ সম্পত্তিৰ মুঠ মূল্য 4000 কোটি ডলাৰত উপনীত হৈছিল। পৰৱৰ্তী বছৰত 2022 চনৰ ফেব্ৰুৱাৰী মাহত এই সম্পদ প্ৰায় দুগুণ হৈ পৰে। 8850 কোটি ডলাৰৰ মুঠ সম্পত্তিৰ সৈতে আদানী প্ৰথমে এছিয়াৰ তৃতীয় আটাইতকৈ ধনী ব্যক্তি হয়। তাৰ পিছত তেওঁ বিশ্বৰ আটাইতকৈ ধনী ব্যক্তিৰ তালিকাত 3 নম্বৰলৈ উঠে। অৱশ্যে অৰ্থনীতিবিদসকলে ধাৰণা কৰে যে ৰকেটৰ গতিত বৃদ্ধি পোৱা আদানীৰ পতনো একে গতিতে আৰম্ভ হৈছে।